ওম গণেশায় নমঃ। মই জ্যোতিষ আচাৰ্য প্ৰসন্ন আচাৰ্য কৈ আছোঁ। আজি মই ক'ব গৈ আছোঁ এই ভিডিঅ'টোৰ জৰিয়তে যে জেঠীৰ টিকটিকনি। যিহেতু আমাৰ ঘৰত সকলোৰে জেঠী আছে, আমি কেতিয়াবা এনেকুৱা ধৰণৰ আমাৰ জেঠীটো বোলে আমাৰ গাতে পৰিল বা জেঠী মূৰত পৰিল বা এনেকুৱা ধৰণৰ প্ৰভাৱ হয় যে আমি ক'ৰবাত যাব ওলাইছোঁ, তেতিয়াই জেঠী মাত দিলে সেই জেঠীৰ মাতৰ ফলত আমাৰ কৰ্মসমূহ কেনেকুৱা ধৰণৰ হয়, মিনছ আমাৰ পজিটিভ ৰিজাল্ট দিব নে নিগেটিভ ৰিজাল্ট দিব, সেই বিষয়ে মই ক'ব গৈ আছোঁ। গতিকে ভিডিঅ'টো শেষলৈকে চাওক, লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰক যাতে ভিডিঅ'টো অন্যজন চাই উপকৃত হ'ব পাৰে। এনেকুৱা ধৰণৰ হয় যে আমি কেতিয়াবা কোনো এটা কৰ্মক্ষেত্ৰত যাব ওলাইছোঁ, ৰাতিপুৱা গা পা ধুই উঠি তেতিয়া পটককৈ জেঠীয়ে মাত দিলে, তেতিয়া জেঠীৰ মানে আমাৰ ফলাফলটো কেনেকুৱা হ'ব, যে যেতিয়া ফলাফলটো আমাৰ অশুভ হ'ব তেতিয়া আমি কি কৰিলে ভাল হ'ব সেই বিষয়ে মই ভিডিঅ'টো শেষৰ ফালে ক'ম। গতিকে ভিডিঅ'টো শেষৰ ফাললৈকে চাই থওক যে মই ইয়াৰ প্ৰতিকাৰসমূহ মই দি দিম। যদি মূৰৰ ওপৰত যদি আমাৰ জেঠী পৰে তেতিয়া জানিব আমাৰ ৰাজ সন্মানযোগ্য আমি হ'ব পাৰিম বা কোনো কৰ্মত আমি মানে সৰ্বাধিক লাভ কৰিব পাৰিম। মানে সেই মূৰৰ ওপৰত যদি জেঠী পৰে এনেকুৱা ধৰণৰ হ'ব পাৰে যে আমাৰ কেতিয়াবা মূৰত উপৰিও ধৰক কপালত বা বুকুত বা ডিঙিত বা পিঠিত আমাৰ জেঠী পৰে, তেতিয়া সেই প্ৰভাৱৰ ফলত যেতিয়া জেঠীটো পৰিব তেতিয়া জানিব যে আপোনাৰ কোনো শুভ সংবাদ লাভ কৰিব বা ধন লাভ কৰিব পাৰিব বা টকা পইচাৰ ক্ষেত্ৰত কোনো ধৰক আয় বৃদ্ধি হোৱাৰ সম্ভাৱনাটো বেছি, বা কোনোবাই যে চাকৰি ক্ষেত্ৰত লাগি আছে তাৰ চাকৰি ক্ষেত্ৰত শুভ সংবাদ লাভ কৰিব, বা কোনোবা এনেকুৱা ধৰণৰ ব্যৱসায় বাণিজ্যত নতুন চিন্তা চৰ্চা কৰি আছে যদি তাৰ ক্ষেত্ৰত শুভ সংবাদ লাভ কৰিব, বা টকা পইচাৰ ক্ষেত্ৰত বৃদ্ধি হ'ব, মান মৰ্যাদা বৃদ্ধি হ'ব, ঐশ্বৰ্যৰ ক্ষেত্ৰত বৃদ্ধি হোৱাৰ সম্ভাৱনাটো যথেষ্ট বেছি। এতিয়া আহোঁ যে আমি কেতিয়াবা মানে যেতিয়া আমি গধূলি সময় যেতিয়া মাত দিয়ে তেতিয়া কেনেকুৱা ধৰণৰ ফল বিস্তাৰ কৰে। যেতিয়া গধূলি সময়ত যেতিয়া মাত দিব বা কোনো চিঞৰিব, টিকটিকনি মাৰিব, তেতিয়া জানিব আপুনি অশুভ বাৰ্তা, অশুভ সংবাদ, অশুভ ঐশ্বৰ্য লাভ কৰাৰ সম্ভাৱনাটো বেছি আছে। মিনছ তাৰ পৰা হয়তো মান সন্মান আনিব পাৰে, টকা পইচাৰ ক্ষেত্ৰত লছ হ'ব পাৰে, বা এনেকুৱা ধৰণৰ হ'ব পাৰে কোনো কষ্ট কৰি আছে কিবা কৰ্মত তাৰ কোনো ধৰণৰ ফল লাভ নকৰিব পাৰে। এতিয়া আহোঁ যেতিয়া আমি কোনো এটা কৰ্মত ৰাতিপুৱাই গা পা ধুই যাব ওলাওঁ তেতিয়া জেঠীয়ে মাত দিলে কেনেকুৱা ধৰণৰ হয়, তেতিয়া আমাৰ অশুভ ফল লাভ কৰিব, মিনছ যাত্ৰাটো কোনো ফল নিদিব। এতিয়া হয় তাৰ প্ৰতিকাৰসমূহ, আমি যেতিয়া জেঠীৰ মাত শুনা পাওঁ তেতিয়া আমি এটা কাম কৰিব লাগে যে আমি গংগাজল অলপ প্লাছ চাউল, চেনি, অলপমান গোবৰ লৈ আমাৰ গাত ছটিয়াব পাৰোঁ, বা আমি পানীত দি এইকেইটা বস্তু গা ধুলেও যথেষ্ট ভাল হ'ব। উপৰিও আমি এটা কাম কৰিব লাগিব যে আমি বিষ্ণু দেৱতাৰ যি মন্ত্ৰ আছে সেইটো মাতিলে যথেষ্টখিনি ভাল ফল, পজিটিভ ফল লাভ কৰিব পৰা যাব। ধন্যবাদ।